परमा बरुआ नेशनल अवार्ड विनर तो वो बैठे हो अपना मंच लाइव बोले उन्होंने तो नेशनल पार्टोसर वो बैठे हो मंच लाइव बोले नहीं बोले उन्होंने तो नाम वो भी बैठे हैं फिल्म स्टडीज और डॉक्टरेट डिग्री लाभ करी से लोग आते हैं देखे बहु गेटा आंतरराष्ट्रीय चलचित्र महोत्सव जुरी मेम्बर हिसाब से जय बुरा जयदा एन खोला गामोसा समर्थन जाना विचार और मैं मंच में अनुरोध जानसो परिधिबाही गीतर कथा जो लिखी से आम सकोरे समर्थन जाना अनुरोध जानसो थैंक यू वेरी मच मैं आज जिकेगी ज्येष्ठ व्यक्ति आमार आशीष दिवले आज उपस्थित मैं प्रतिगढ़ी ज्येष्ठ लोक मैं अंतर श्रद्धा ज्ञापन करिछो आज मोर जीवन एटा स्मरणीय दिन परिधि भांगी जी शीर्षक गीत आज उन्मोचन गीतटी आसलते एखन तथ्यचित्र ब्रेकिंग द साइलेंस नामर तथ्यचित्र तथ्यचित्र प्रमोशनल सॉन्ग हिसाब से व्यवहार करा हुआ साधारण जिकेगी लोक वर्ल्ड सिनेमा विश्व सिनेमा सहित जड़ित दे आर क्वाइट अवेयर जे वर्ल्ड सिनेमा साधारण तथ्यचित्र डॉक्यूमेंट्री फिल्म मेकिंग प्रमोशनल सॉन्ग नाथाके मैं जीतु तथ्यचित्र ऊपर रिसर्च प्रोजेक्ट करिछो मैं भलदरे ज्ञात Just the question is why I use the promotional song for my documentary Breaking the Silence. मोर एटाई उद्देश्य आसिले I wanted to break the conventional grammar of documentary film making. तथ्यचित्र जी निर्माण जी व्याकरण आसिले मैं व्याकरण भलदरे जानी अध्ययन करी मैं नतुन धारा एटा सृष्टि करिब बिचारिछिलो भारतर जिकेगराकी ख्यात नमा तथ्यचित्र निर्माता आछे तेओलोके एतियालोके व्यवहार करा हुआ नाय आमि सकलोए जानो बहु लोक आछे तथ्यचित्र निर्माण करा आनन पटवर्धन तेओलोक आपोनोके जाने तेओलोके व्यवहार करा नाय एतिया सिनेमाखनलै आहो ब्रेकिंग द साइलेंस दुबसमानर आगते मैं नगावर एटा प्रेक्षागृहत एटा अनुष्ठान चाइछिलो पाँचगराकी महिलाय तेओलोके बाद्यजन्त्र परिवेशन करिछिले आरु जि धरणे बाद्यजन्त्र परिवेशन करिछिले आई वाज क्वाइट फेसिनेटेड द वे दे रिप्रेजेन्ट द परफॉर्म साधारणते 60s जेतिया होय 60 बसर जेतिया काक सपे तेने क्षेत्र साधारण ओमेन जो कौ उदिन कोट नारी साधारण शारीरिक भावे हक मानसिक भावे हक अब दुर्बल हो जाए कि मंच मैं जीधरण देखा पाल मोर मन तो उत्तरण घटाले कर्मराजिए সেইদিনাখনে মই সিদ্ধান্ত লৈছিলো মই তেওঁলোকৰ ওপৰত এখন তথ্যচিত্ৰ নিৰ্মাণ কৰিম পাঁচগৰাকী মহিলা আৰু মই তেওঁলোকৰ পাঁচগৰাকী মহিলাৰ পাঁচগৰাকী ঠিকে মই ব্যক্তিগতভাৱে লগ কৰিলোঁ আৰু মই উপলব্ধি কৰিলোঁ যে তেওঁলোকৰ নিজা নিজা সংগ্ৰামৰ কাহিনী আছে আজি সেই পাঁচগৰাকী
মাজতে আছে আৰু কোভিড 19 যেতিয়া মার্চৰ মাজভাগত আৰম্ভ হৈছিল তেতিয়া আমাৰ ডকুমেণ্টখনৰ শ্বুটিংৰ আধা অংশ শেষ হৈছিল এপ্ৰিলত যেতিয়া মোৰ মনলৈ আহিলে যোৱা বছৰ যেতিয়া মই আগৰ বছৰ 2018 কিয়াৰস্কিৰো নামৰ যিখন তথ্যচিত্ৰ নিৰ্মাণ কৰিছিলোঁ তাতো মই এখন এটা গীত পৰিৱেশন কৰোৱাইছিলোঁ সেই আছিলে মই ভাগৰ নাই আৰু আমাৰ জয়ৰ ভকেলছ আছিলে আৰু কম্পজি কৰিছিলে আৰু যিজন ব্যক্তিৰ ওপৰত নিৰ্মাণ কৰিছিলোঁ তেওঁ আছিলে মুকুট চন্দ ভনীয় হি ৱাজ দ্য ক্লাছমেট অফ সুভাষ ঘাই আশ্ৰণী এণ্ড হি ইজ প্ৰেজেণ্ট উইথ আছ হি ইজ নাও 85 ইয়াৰ্ছ অ'ল্ড He is 85 plus now. আৰু সেই সময়ত মই গোটেই থিমটো ব্ৰেকিং দ্য চাইলেঞ্চ মহিলাকেইগৰাকীৰ সংগ্ৰামৰ আৰু যুঁজৰ কাহিনী লৈ মই জয়ৰ লগত আলোচনা কৰিছিলোঁ জয় সেই সময়ত ব্যস্ত হৈ আছিলে চেণ্টিনেলৰ কিছু প্ৰগ্ৰাম ছ'চিয়েল ইছ্যুজ লৈ পেলাই বহু কাম কৰিছে আমাৰ জয়ে তাৰপিছত জয়ৰ পিছত মই ইপচনৰ বন্ধু ইপচনৰ লগত কথা পাতিলোঁ বিষয়টো যেতিয়া মই কৈছিলোঁ তেওঁলোককো আৱেগিক আৰু মানসিকভাৱে তেওঁলোকক চুই গৈছিলে তেওঁলোকৰ হাৰ্টত চোৱাতকৈ ইট পিঞ্চড ইন দেয়াৰ মাইণ্ড ৰাদাৰ দেন দেয়াৰ চ'ল এণ্ড হাৰ্ট অন্তৰত চোৱাতকৈ মস্তিষ্কত মানে স্পৰ্শ কৰিছিলে মই ইপচন আৰু জয় এই বিষয়ে ক'বলৈ দিম মই দে উইল ডেছক্ৰাইব অ নেৰেট দ্য বেকগ্ৰাউণ্ড হাউ দে কম্প'জ দ্য চং ইপচনে যিধৰণে লিখিছে গীত আৰু জয় যিধৰণে এটা আন এটা পৰ্যায়ত লৈ গ'ল তাৰ বাবে মই ইপচন আৰু জয়পুৰক মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু পৰিধি ভাঙি এই গীতটি আজি শুভাৰম্ভ কৰিবৰ বাবে মোৰ সন্মানীয় বাইদেউ ডক্টৰ ববী শৰ্মা বৰুৱাক আজি বিশেষভাৱে আমন্ত্ৰণ কৰি আনিছিলোঁ তেওঁ ইতিমধ্যে চিনেমাৰ যি গ্ৰামাৰ চিনেমাৰ গ্ৰামাৰ বিষয়ে ভালদৰে জানে ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত পৰিচালক তাৰ উপৰিও তেওঁ চিনেমাৰ ওপৰত যিহেতু PhD কৰিছে আৰু বহুখিনি চাই মই ববী বাইদেউক আজি এই গীতটো শুভাৰম্ভ কৰিবৰ বাবে আমন্ত্ৰণ জনালোঁ আৰু মই আৰু কি কম থেংক ইউ আশীৰ্বাদ কৰিব শুন প্লিজ কাম পোনপ্ৰথমতে কওঁ যে আজি বিষয়বস্তু মূল বিষয়বস্তু এখন তথ্যচিত্ৰ আৰু তথ্যচিত্ৰ বা ভুলছবি বুলিয়ে ধৰিছোঁ মই এখনত সংগীত বা গীত এটি গৌণ হয় প্ৰায় ক্ষেত্ৰত ভুলছবিখন কিন্তু আমাৰ বন্ধু পাৰ্থজিৎ বৰুৱাই আমাৰ এই গীতটি ইমান প্ৰাধান্য দিছে তথ্যচিত্ৰখনৰ ৰাজহাড় হৈ পৰাৰ দৰে লাগিছে আৰু থুলমূলকৈ মোৰ ব্যক্তিগত অনুভৱ কওঁ সেইটো হ'ল যে সংগীত এক পাশুপাত অস্ত্ৰ যিয়ে পৃথিৱী যিমান দীৰ্ঘয়ী আছে দীৰ্ঘয়ীবিলাকে আমাক ঢাকি থৈ দিয়ে হেঁচা মাৰি ধৰে সেইবিলাক ভাঙি ফালি চিৰা চিৰি কৰি ওলাই যাবলৈ সংগীতৰ ভকতি আছে সেইটো যোগে যোগে প্ৰতীয়মান হৈ আহিছে ইতিহাসত সামাজিক সংস্কাৰত প্ৰত্যেকটো সভ্যতাৰ ক্ৰমবিৱৰ্তনত সংগীতে কি ধৰণৰ ভূমিকা ল'ব পাৰে আমাৰ ওচৰত সুধিজনে জানে তেওঁলোকে পঢ়িছে ইতিহাস তেনেকৈয়ে ঠিক ভাৰতীয় বুলি নকওঁ তৃতীয় বিশ্বৰ প্ৰায়বোৰ দেশতেই আমাৰ যি প্ৰশাসন চলে মানুহৰ মাজতেই জাত পাত ভেদ বিভেদ বহুত আছে তাৰ মাজতে একে তেজ মঙহৰ জন্মগ্ৰহণ কৰা প্ৰাণী বা শৰীৰ
শরীরের ডিফারেন্সিয়েশন খিনিক লই যি ডিসক্রিমিনেশন হয় সেটা আমি দেখি আছো। আমি কইছো যে আমি প্রোগ্রেসিভ, আমি বহুত আগুয়াই গৈছো, আমি মঙ্গল গ্রহত মাটি কিনিব পৰা হৈছো। তথাপিও আমাক কিছুমান দীর্ঘয়ে হেঁচা মারি ধরে থই দিছে। মই গীতটোৰ বিষয়ে বিশেষ নকওঁ কারণ কিয় গীতটো আপনাদের শুনিব, তাত মোৰ বন্ধু জয়ে খুব অগতানুগতিক ধরনের এক কম্পোজিশন করেছে। অগতানুগতিক বলে নকওঁ, আমি ভালপোৱা ধরনের এক মিউজিক করেছে বহুত দিনের মূর, একটা পুরনি ট্রেন্ডক আকৌ নতুন করে ওলাই আনিছে। আর ধন্যবাদ দিব লাগবে পার্থজিৎ বৰুৱা আর আমার উপস্থিত মহিলা বাইরে সকল যখনে 80 দশক সামাজিক বান্ধোনের ভয় নকরি সেই হেঁচা মারি ধরা পরিধি ভাঙি ওলাই আছে সঙ্গীতের ভাষায় সমাজক আর বিশেষ করে নারী সমাজক এক ধরনের মুক্ত আকাশত মুক্তভাবে বিচরণ করার বাবে। আর পার্থজিৎ বৰুৱাই যেটা মোক বিষয়বস্তু কলে মোর কারণে একটা রোমান্টিক গীত লিখবলে বহুত টাইম লাগে, কারণ মানে মানুষজন রোমান্টিক হবলে মোক টাইম লাগিব। কিন্তু প্রহসন আমার সমাজত প্রত্যেকটি স্তরত চলি আছে, প্রহসনবিল আমি দেখি থাকো। গতি মানে গম পালো যে এই গীতটি লিখবলে সময় কি লাগে না জানো, কিন্তু মানে ইনভলভ যে খুব সহজতেই হব পারে সেটা মানে জানিছিল। আর বন্ধু জয়ের সুর আর সঙ্গীত একলগে আমি জার্নি করছো, সঙ্গীতটিত আমাক বহুতে সহায় করেছে, তার ভিতর অবনী দাতির নাম লব লাগিব, শব্দযন্ত্রী প্রণয় শইকীয়া প্রোগ্রামিং করেছে বড় ধুনিয়া, মানস চৌধুরী বেস বজাইছে, মানস কুম মহন্তয় গিটার বজাইছে, আর পার্থজিৎ বৰুৱাই মোক যেতিয়া কাহিনীখিনি কইছে আমি ফোনতে কথা পাতিছো, সেই কথা আলোচনাখিনি মাজেরই আমার মাজত বন্ধুত্ব সৃষ্টি হয়ে গেল, ভাববিলাক আবেগবিলাক মিলি যাওয়ার বাবে। আর আপনাদের অনুরোধ, এই তথ্যচিত্রখনের যে বিষয়বস্তু সেই বিষয়বস্তুটুক আমার সমাজের মজিয়ালে প্রত্যেকখন সমাজের প্রত্যেকখন ঘরের মজিয়ালে চর্চা করবর উলিয়াই আনব লাগে। আজির দিনত মই এতিয়াও দেখিছো, মই দুটিমান কথা কম যেটা হয়তো অসংলগ্ন যেন লাগিব পারে, আপনাদের কোনোবাই বেয়াও পাব পারে ব্যক্তিগতভাবে মই পরম্পরার এগেইনস্টত কিবা কথা কৈছো বুলি। এতিয়াও আমার সমাজত তুলনি বিয়া লৈ যি এক চরম লজ্জাজনক পরিস্থিতি হয়েছে মানে দেখিছো, মানে কবও লাজ পাইছো। কিন্তু আমি নিজে প্রোগ্রেসিভ বলে কে আছো, আমি ছোৱালী এগারী এটাও ছোৱালী হিসাবে নারী হিসাবে ডর করে আছো, মানে বিয়ার কারণে উপযুক্ত হয়ে করে আইসো। আমি উই নিড এ ডিগ্রি ফর হার, মানে ছোৱালী ডর করছো, ছোৱালী ডিগ্রি এটা লাগিব, কিন্তু এন্ড অফ দ্য ডে আই উড লাইক হার টু গেট ম্যারি টু সমওয়ান হু ইজ ভেরি ইউ নো যে খুব পড়ব পিন্ধাব পড়ব টাইপের কথা না, ডিপেন্ডেন্ট করে আমি ডর করছো, মানুষ হিসাবে ডর কর। আর গীতটি আর তথ্যচিত্রখানে আপনার বহুতো কথা কব, মানে এটি লাইন কই দিও তাত বহুত কিনা কিনি কম সময়ের ভিতর লিখিছো। মূল প্রশ্ন আছে কিছু গীতির মাজেরে, তার একটি সরু প্রশ্ন খুব চেপা মাতত শুনব, কারণ সেই মাতটুক চেপি ধরা হয়েছে মিউজিক্যালিও সেটা এক্সপ্রেস করা হয়েছে। সতীত্বর বিপরীত লিঙ্গ কিয় নাই? আমার সমাজত সতীত্ব বলে একটা শব্দ আছে, তার বিপরীত লিঙ্গ কিয় নাই? গানটোয় আরো তেনা বহুত কথা কব, বহুত প্রশ্ন আপনার মাজত তুলিব। মূল বন্ধু জয় বৰুৱাৰ লগত আমি যান গান করছো, কণ্ঠ আর অনুভূতিয়ে মূল কথাখিন আগবাই নিয়ে, সেইভাবে মানে জয়ের লগত কাম করে ভাল পাও। আর আমি চেষ্টা করো বহুত ডর করে নহলেও গানের মাজে সমাজখন কিছু দূর আমি জনা ধরনের আলোকিত করব পারো নাকি। ইয়ার মাজে মই পার্থজিৎ বৰুৱা আমার মহিলা শিল্পীসকলের দলটি আটাইলৈ ধন্যবাদ আর শ্রদ্ধা যাচিছো। আশা করো এই তথ্যচিত্রখনে গোটেই বিশ্ব সুনাম উঠিবলৈ উতলিবলৈ সক্ষম হব। ধন্যবাদ।
Thank you all for coming. Aru sir documentary kono amar gaan to bikhoy koise papa ji goroi sona eta apnake bujise mor duta kotha kobolbi ase je ei prothomote ko documentary kon saisilu papa ji goroi jete dekhele ekon book press korile ar tar pisot sona goroi lyrics and photo next week kono phone hoye jabe photo so actually this is creation or more technically have a composer homer but this is we have all created the song karma ke documentary ko nadekha haten ba ekshonal bor lyrics kini hatot no poaten gaan to etula no hote I am very proud of this song so I really feel that the three of us have created something agora sob sobena ekta feel hobe ei gaan to feel hoche so that is one और सेकेंडली लास्ट पेन्डेमिक लकडाउन समय बहुत एनवायरमेंट कथार जय कर बहुत मैं जाने किसान नजान पे आम एनवायरमेंट और वी हेव हेड पजिटिव आउटकम्स इतना एनवायरमेंट इट्स द फेमिनिन फॉर्म इट्स मदर अर्थ और एट बड़ डाँगर कथ हम मैं जो मैं सत आठ माह कर गम पाल सत आठ माह पीछते मैं स्ट्राक so ei gaanto korote already my perspectives had broadened and emotionally broadened and it's not technically broadened sincere space of a tribute to everybody there aro khatakma ata ami campaign korisil tat there were the strongest supporters স্বীকৃতি দ্বিতীয় হারিত রাখি উরণি বোরখা জাপি কিমান